হৈছিলে ঘটনাটো? ঘটনাটো যোৱাকালি, যোৱা সোমবাৰে স্কুললৈ গৈছিলে ছোৱালীজনী মোৰ, আৰু মানুহজনীয়ে আনিবলৈ গৈ পেলাই তাই ঘূৰি নাহিল। কিমান বয়সৰ ছোৱালী আপোনাৰ? ছোৱালী 6 বছৰ। 6 বছৰ? ক'ত পঢ়ে? হা, ক'ত পঢ়ে? হয়, শিমলুগুৰি শংকৰদেৱ ইউনিকলেজ। এতিয়া আপোনাৰ ছোৱালীজনী আৰু ছোৱালীজনীৰ মাতৃ মানে নিৰুদ্দেশ হৈ আছে? নিৰুদ্দেশ হৈ আছে। থানাত অৱগত কৰিলে? থানাত এজাহাৰ দিলোঁ। কোন থানাত দিছে? শিমলুগুৰি থানা। শিমলুগুৰি থানা। কেতিয়া দিলে এজাহাৰ? সেইদিনাই নিশা 10:30 বজাত দিছিল। আপুনি আপোন পৰিয়ালক খবৰ লগাইছে নেকি? খবৰ লগাইছিলোঁ। কি কয় তেওঁলোকে? কৈছে ইয়াত ক'তো আমাক পোৱা নাই, বিচাৰি পোৱা নাই, নাই আমাক এইবুলি কয়। মানে গোটেইখন এতিয়া বিচাৰি আছে, ক'তো পোৱা নাই? ক'তো পোৱা নাই। এতিয়া আমাৰ থ্ৰুৱেদি কি জনাব? আমাৰ আপোনালোক থ্ৰুৱেদি এইটো জনাব বিচাৰোঁ যে তেওঁ য'তে আছে ঘৰলৈ সোনকালে আহক। মই এইটোকে আশা কৰিছোঁ, ল'ৰাজনীলৈ মোৰ চিন্তা পৰিছে, সোনকালে আহক তাকে চিন্তা কৰিছোঁ। আমি এইটো এতিয়া একো সময়ত পোৱা নাই, কাৰণ মোবাইলটো চুইচ অফ হৈ আছে। যদি যেতিয়া অন হয় তেতিয়া আমি সেই নেটত সেই চাম চাম বুলি কৈ পেলাই কৈছোঁ। আপোনাৰ ঘৰ কোন জেগা আছে? মই শিমলুগুৰি ঘৰলৈ যাওঁ। আৰু মানুহজনীৰ ঘৰটো? মানুহজনীৰ ঘৰটো হৈছে বৰহাটত। তেওঁলোকে গম পায় নাই ঘৰ মানুহ? তেওঁলোকে সকলোৱে গম পায়। যোগাযোগ কৰিছে আপোনালোকক? যোগাযোগ কৰিছে, মই গৈছোঁ তেওঁ, কিন্তু আজিলৈকে পোৱা নাই। আপোনাৰ বিয়া হোৱা কিমান বছৰ? বিয়া হোৱা মোৰ 9 বছৰ। ছোৱালী এজনী আপোনাৰ? হয়, ছোৱালী এজনী। কিহত পঢ়ে তাই? তাই ক্লাছ 1ত, প্ৰথম শ্ৰেণীত পঢ়ে। মানে মানে স্কুলৰ পৰা ঘূৰি অহাৰ পিছত অহা নাই ঘৰলৈ? ঘূৰি অহাৰ পিছত নহয়, তাই মাকে ল'লে লৈ পেলাই তাৰপিছত নাই আৰু। মানে স্কুলৰ পৰা ছোৱালীজনী লৈ ঘৰলৈ ঘূৰি নাহিল? মানে য'তে আছে এতিয়া ঘৰলৈ ঘূৰি আহিব লাগে। য'তে আছে এতিয়া ঘৰলৈ ঘূৰি আহিবলৈ তাকে মই আপোনাৰ লগত সৈতে ক'ব খুজিছোঁ। যাওঁতে ছোৱালীজনী ফোনত গৈছিলোঁ, ফোনত গৈছিলোঁ, ফোনতে মাকে মাকে লৈ পেলাই ফোনত দাদাক ক'লে যে মই লৈ যাওঁ আহক। তেওঁ সদায় নিয়ে আৰু তেওঁ কৈছে যে কি বুলি কয়, তেওঁ ঘৰৰে তাতে। তেওঁ কৈছে অঁ, বৌ আহিলে তেনে বোলে হেৰি ক'বলৈ ক'বলৈ যাব নেকি আপুনি? বোলে এই নহয়, বোলে ছোৱালীজনী লৈ বজাৰ কৰি ঘৰলৈ যাম। অঁ, গাৰ্জেন নিচিনা যদি হৈছে দিবই আৰু। কেতিয়াবা না, কেতিয়াবা না। হ'ব।